এফালে কেন্দ্রীয় সর্বানন্দ সোণোৱালপন্থী, আনফালে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাপন্থী। 2026ৰ পূর্বে দুইপন্থী বিজেপির সংঘাত। হিমন্ত বিশ্ব ফৈদক পানী খুৱাবলৈ কঁকালত টঙালি বান্ধিছে সর্বানন্দ সোণোৱাল ফৈদৰ বিজেপির নেতাকর্মীয়ে। দুটা ভাগত বিভাজনের স্পষ্ট ইঙ্গিত রাজ্যিক বিজেপিত। রাজ্যিক বিজেপিয়ে অস্বীকার করলেও স্পষ্ট হয়েছে হিমন্ত আর সর্বাফৈদর বিজেপির সংঘাত। 2026ৰ পূর্বে মূর দাঙি উঠিবলৈ তৎপর সর্বার ফৈদ। বিভাজন ক্রমাৎ স্পষ্ট হয়েছে রাজ্যিক বিজেপিত। 2026ৰ পূর্বে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার ফৈদক পানি খুবলৈ উঠি পড়ি লাগিছে কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱালৰ ফৈদে। সর্বাফৈদৰ বিজেপিয়ে 2026ৰ প্রাক্তন মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালক পুনৰ ৰাজ্যৰ মুখ্যমন্ত্রী পদত অধিষ্ঠিত কৰাৰো পৰিকল্পনা কৰিছে। মুখ্যমন্ত্রী হোৱাৰ পাছৰে পৰা মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার ফৈদৰ অতপালি পুৰণি বিজেপিৰ প্ৰতি কৰি অহা অবজ্ঞাসূচক আচৰণৰ পুতক তুলিবলৈ সাজু হৈছে সর্বাপন্থী বিজেপি। বিজেপিৰ ভিতৰৰ সূত্ৰৰ মতে সর্বাপন্থী আৰু হিমন্তপন্থী বিজেপিৰ মাজত স্পষ্ট বিভাজন বিদ্যমান। উল্লেখ্য যে 2021ত মুখ্যমন্ত্রী হৈ হিমন্ত বিশ্ব শর্মাই সর্বানন্দ সোণোৱালৰ পন্থী বিজেপিৰ নেতাৰ পাক্ষিকতা আৰম্ভ কৰিছিল। সর্বানন্দ সোণোৱালৰ মুখ্যমন্ত্রী কাৰ্যকালৰ মুখ্যমন্ত্রী প্ৰেছ উপদেষ্টা ঋষিকেশ গোস্বামী, আইন উপদেষ্টা তথা বিজেপিৰ পুৰণি জ্যেষ্ঠ নেতা শান্তনু ভৰালীৰ পৰা বিজেপিৰ প্ৰাক্তন মুখপাত্ৰ ৰূপম গোস্বামী, নলবাৰীৰ প্ৰাক্তন বিজেপি বিধায়ক অশোক শৰ্মাকে আদি কৰি সর্বানন্দ সোণোৱালৰ বহু ঘনিষ্ঠ বিজেপি নেতাক এঘৰীয়া কৰি আহিছে। বাজপেয়ী ভৱনতো অস্তিত্বহীন হৈ পৰিছে সর্বাপন্থী বিজেপি নেতাসকল। বিজেপিৰ ভিতৰৰ সূত্ৰৰ মতে ইয়াৰ বাবে সর্বাপন্থী নেতাসকলে বাজপেয়ী ভৱনলৈ অহা যোৱা বন্ধ কৰি দিছে। আনহাতে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার ঘনিষ্ঠ তথা একান্ত অনুগত মন্ত্রী জয়ন্ত মলুয়া বৰুৱাৰ অত্যাচারত অতিষ্ঠ হয়ে ইতিমধ্যে বিজেপি ত্যাগ করে কংগ্রেসত যোগদান করেছে প্রাক্তন বিজেপি বিধায়ক অশোক শর্মায়। প্রাক্তন কেন্দ্রীয় মন্ত্রী রাজেন গোহাইও মাঝে মধ্যে হিমন্তপন্থীর বিরুদ্ধে মুকলিকৈ বিদ্রোহ ঘোষণা করে আছে। সর্বানন্দ সোণোৱালৰ দিনত দপদপাই থকা এইসকল নেতায় হিমন্তপন্থীর বিরুদ্ধে বিষুদ্গার প্রকাশ করে আছে। ইয়াৰ মাজতে সর্বানন্দ সোণোৱালৰ অতি ঘনিষ্ঠ নেতা মমিনুল আৱালে এক বিস্ফোৰণ ঘটায়। সর্বানন্দ সোণোৱালৰ কাৰ্যকালৰ সংখ্যালঘু উন্নয়ন বোর্ডৰ অধ্যক্ষ আছিল এই মমিনুল আৱাল। এই আৱালৰ এটা ফেচবুক এতিয়া ৰাজনৈতিক ক্ষেত্ৰত চৰ্চা লাভ কৰিছে। দুদিন পূৰ্বে আৱালে ফেচবুকত লিখিছিল, সলনি নহলে কাম নহব, এই সলনি নহলে কাম নহবৰ দৈত্যবোধক বাক্যৰে আৱালে ৰাজ্যৰ ক্ষমতা সলনিৰ কথাকে ইংগিত দিছে। অৰ্থাৎ 2026ত হিমন্ত বিশ্ব শর্মাক মুখ্যমন্ত্রিত্বৰ গতিয়াই সর্বানন্দ সোণোৱালক পুনৰ অধিষ্ঠিত কৰাৰ কথাকেই কোৱা বুলি ধাৰণা কৰা হৈছে। আৱালৰ ফেচবুক পোষ্টত দিয়া মন্তব্যসমূহতো ইয়াৰ ইংগিত দেখা গৈছিল। কিন্তু আমি এই প্ৰতিবেদন লিখি থকাৰ সময়তে বিজেপি নেতা আৱালে তেওঁৰ এই পোষ্ট ফেচবুকৰ পৰা আঁতৰাই পেলায়, যিটোৱে এতিয়া ৰহস্যৰ সৃষ্টি কৰিছে। মুঠৰ ওপৰত সর্বানন্দ সোণোৱালৰ ঘনিষ্ঠ মমিনুল আৱালে ফেচবুক পোষ্টৰ যোগে সর্বপন্থী বিজেপিয়ে যে ৰাজ্যত পুনৰ ক্ষমতালৈ অহাটোকে ইংগিত কৰিছে সেয়া ধুৰূপ। আৰু এই পোষ্টে সর্ব আৰু হিমন্তপন্থীৰ বিজেপিৰ বিভাজনৰ ছবিখন অধিক স্পষ্ট কৰাৰ ইংগিত প্ৰদান কৰিছে। লগতে ৰাজ্যিক বিজেপিৰ এই উলম্ব বিভাজনক অধিক স্পষ্ট আৰু বিতৰ্কৰ সৃষ্টি কৰি তোলাৰ আশংকাতে আৱালে এই পোষ্ট ফেচবুকৰ পৰা আঁতৰাই পেলাইছে বুলি ধাৰণা কৰা হৈছে। মুঠৰ ওপৰত সর্বা হিমন্ত ফৈদৰ বিভাজন যে স্পষ্ট আৰু 2026ত সর্বাপন্থী হিমন্ত বিশ্ব শর্মাক মুখ্যমন্ত্রীৰ পৰা অতুৰা ৰণনীতি লৈছে সেয়া এই পোষ্টে ইংগিত প্ৰদান কৰিছে বুলি এতিয়া চৰ্চা চলিছে। নিউজ ৰিপৰ্ট, নটিছ নাও।